ভূপেন বৰাই এনেকুৱা ধৰণৰ মন্তব্যবিলাক দিয়াৰ বিনিময়ত বা দিয়াৰ কাৰণে অসমৰ ৰাইজে ভূপেন বৰাক এতিয়া ঠাট্টা আৰু ভেঙুচালি কৰিছে। যদি তেখেতে গুৰুজনাৰ লগত ৰাহুল গান্ধীক তুলনা কৰিছে, মহাত্মা গান্ধীৰ দাণ্ডী যাত্ৰাৰ লগত যদি তেওঁলোকে ৰাহুল গান্ধীক তুলনা কৰিছে, ইয়াতকৈ আৰু দুখৰ বিষয় আৰু আৰু ইয়াতকৈ আৰু লজ্জাজনক বিষয় কেতিয়াও হ'ব নোৱাৰে। ক'ত মহাত্মা গান্ধীৰ কি ত্যাগ আছিল আৰু ক'ত ৰাহুল গান্ধীৰ কি অতি চফিষ্টিকেটেড, এইকাৰণে কৈছোঁ, কিছুদিন আগতে মিডিয়াত এই ধৰণৰ বহুত বক্তব্য কথা ওলাইছে। এই কথাবিলাকে ভূপেন বৰাহঁতক আকৌ ভৱিষ্যতত কংগ্ৰেছ দলটোক আকৌ একেবাৰে অধপতনলৈ লৈ যোৱাৰ এটা প্ৰচেষ্টা আৰম্ভ হৈছে। ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ, আপুনি তোষামত ৰাজনীতি কৰক, গান্ধী কংগ্ৰেছ দলটো আপুনি বচাওক। ইমান একেবাৰে আপোনালোকে যদি আজি গান্ধী পৰিয়ালটোৰ কাৰণে দিনে ৰাতি লাগি পেলাই ইমান কথা আপোনালোকে আৰম্ভ কৰিছে, যিটো কথাই ভাৰতত হওক অসমত হওক কেতিয়াও মানুহে সহ্য নকৰে। ভূপেন বৰা ডাঙৰীয়া, আপুনি তেল মাৰক, কিন্তু ইমানো বেছি তেল ভাল নহয়। আপোনালোকৰ এই যে সভাপতি পদৰ যিটো প্ৰাৰ্থী আপোনালোকে ঠিক কৰিলে গান্ধীক বাদ দি পেলাই, সেইটো এখন মস্ত নাটক। তাৰ বিনিময়ত অনাগত দিনত কংগ্ৰেছটো আপোনালোকেতো শেষ কৰিলে আপোনাৰ দিনত। এতিয়া দিল্লীতো কংগ্ৰেছটো আপোনালোকৰ এনেকুৱা ধৰণৰ সভাপতিৰ তেল মৰা ব্যৱস্থাটোৰ কাৰণে কংগ্ৰেছ দলটো একেবাৰে শেষ হৈ পাতাললৈ গুচি যাব। মই ভূপেন বৰা ডাঙৰীয়াৰ এই মন্তব্য লৈ পেলাই আৰু আমি আৰু ক'বলগীয়া একো নাই। তেওঁ নিজকে আত্মসন্তুষ্টি লৈ আছে। অনাগত দিনত 2024ত তেখেতে এইধৰণে প্ৰচাৰ কৰক যাতে তেওঁলোকৰ যি 3খন আসন আছে, সেই 3খন আসন তেওঁলোকৰ হাতৰ পৰা ইতিমধ্যে ওলাই যোৱাৰ এটা প্ৰচেষ্টা আৰম্ভ হৈছে।